হাই হেল্ল' নমস্কাৰ। আজিৰ ভিডিঅ' ইয়াৰ পৰা আৰম্ভ, পাইপৰ পৰা চাই থাকক আগলে। এই আমাৰ ভাইটিয়ে পাইপ আনিছে, চাব ক'ত লগাই। এতিয়া আমি ফুটা কৰি আছোঁ, চাওক। এটা ফুটা হৈ গ'ল, সেইটো দেখাই দিয়া। এতিয়া আমি আৰু এটা ফুটা কৰি আছোঁ, চাই থাকক। এইটো ফুটা চাব মই কেনেকৈ কৰোঁ। কিছুমানে পঞ্চ মাৰি কৰে, মই পঞ্চ নামাৰোঁ। মই ড্ৰিল মেচিন দি কৰিম এইখন দি, চাই থাকক। দুটা কৰা হ'ল, এতিয়া কৰিম এইটো, চাওক। চেক কৰিম ইয়াত পেচাব ৰুমত। এইখিনিতে টেপ হ'ব, এইখিনিতে টেপ হ'ব। এতিয়া এইখিনিতে টাইলছ লগোৱা আছে। আমি ফুটা কৰিম সেইটো চাইডে, চাই থাকক ফুটা কৰা। এয়া চাওক, টাইলছত ফুটা কৰা। টাইলছত অকণো দাগিও হোৱা নাই। এয়া চাওক কি ধুনীয়াকৈ হৈছে, ক'তো দাগিও হোৱা নাই। এতিয়া লগাম মই পাইপ। আহক, এইখিনি পাইপ চাই থাকক।
ভিডিঅ'